আইও আজি এনেকুৱা পিটিলে ন বিশ্বাসে হোমৱৰ্ক কৰি নিনিয়া দেখি অ বে টিকা চিন বহাই পঠিয়ালে এনেকুৱা যত চে মাৰিলে বেদালে মই যাবা কৈহে নিম পাই ময়ো কৈ নিম দে নহলে ভয়তে হাগনে মুঠো লাগে ও ভাই হৈ দুটা আহিছে ঢংগে বৈ হেই এই দুটা ইমান পোৱালি এটা ঘৰে নি আৰে নথকাৰ কণা মোমাই মামা বৈ না বে ও এইকেইটা বোম পোৱালি বে আমাৰ জোখ নহয় হয়তো আহ মোৰ লগত মই দেখুৱাম নহয় পিছালা পোৱালিকেইটাকো নেৰে মানে ঐ পোৱালি ৰহ নাম কি তহঁতৰ কোন আপুনি ঐ কোনচোন বাদ দে যি সুধিছো সেইটো ক নাম কি মোৰ নাম ভেবেলা ভুবুলা নেকি ঠেকেচি পেলামে দেখতে লংকেশ্বৰ নাম যে তহঁতক বাপেৰহঁতে কি ভাবি ভাবি দিলে ঘৰৰ মানুহে যিয়ে নিদিয়ক আপোনালোক নো কোন কবলে পোৱালি দম দিছ নি দম নিদিবি এডোখৰত কি আছে উলিয়া পইচা আছে টিফিন আছে টিফিন উলিয়া টিফিন খাওঁ বেছি নকৰিবি লেংটা কৰি পেলাম আকৌ চাবি দহ টকা এটা আছে দে ভিক্ষাৰি চালা দহ টকা লৈ স্কুললৈ আহ ঐ পোৱালি তোৰ ওচৰত আছে যদিও দে নাই বুলি কৈছো নাই লেংটা কৰি দিলেও নেপায় আজিকালি এনেকুৱা পোৱালি বেলেগ বাহাদুৰী বহুত পইচা লৈ লৈ আহে নহয় সেনেকা বুলি ভাবিছিলো আকৌ এতিয়া দহ টকাহে পালো পেকেট টাকে খাই আহোগে গৈ মাঘ বিহু পাইছেহি নহয় এবাৰ বিহুত বজাবলে হেভি ডি জে দিব লাগিব জে বি এল দিওঁ নেকি পাৰ্টি বক্স 710 দিব লাগিব বাকী গাঁৱৰ গোটেই সোপাক বহুৱাই পঠিয়াম আজি আপুনি ফ্লিপকাৰ্ট চাই আছে যে যোৱাই মণি অলপ ধাৰলে হব নি কিমান কি কিনে বেছি নহয় 65K এটা ৰাম 65,000 কি কিনে ও JBL পাৰ্টি বক্স 710 টো আনো সবৰে পকৰ ফালি পঠিয়াম অ লৰা পালিহি কি হল তোৰ একো নাই হোৱা মন চন যে মাৰি আহিছ কিবা এটা হল অ মুখত বান্দৰে মুতিলে নি চোৱা তাৰ কি হল লৰা কিবা এটা হল কি হল কহ মাষ্টৰ ঘুগুলা যাওঁ দিলে নি মাষ্টৰ এটো পিটিলে আৰু ৰাস্তাত আহি থাকোতে দুটা ধৰি দম দিলে হে কোনে ভুৱন বুলি হৈ থাকিলো দুটাই যে দম দিলে আমি একদম ভয়তে গুচি আহিলো চালে বাপৰে নাক কাণ কাটি শেষ কৰি দিলি তেনেকে ভয়তে পলাইছে যে কাপোৰ হৈ হে তো বাপৰে কোন চিনি পোৱা নাহে ভুৱন তাই এমএলএ পুতেক বুলি নকলি গেলে এইবোৰ মনলে নাহিলে হব চিন্তা কৰিব নালাগে যা ভাতটো খাই লগে যা চিনাহা পেটু বনাই থৈছো ভাতটো মাৰি ল তাৰপৰা মই দেখুৱাই হেঁতক দেখুৱাই আছো মোক ভুৱন চলিহা কোন যা মোৰ বটুৱাক দম দিবলৈ আহা চালা দহ টকা লৈ লি গোটেই ৰাতিটোতে গাটো দে দে থাকিব হেঁতক দুমাহমান নিদিলে হেই ৰাম কি কয় সঁচাকেনে কোনে কোন গম নাপাওঁ এতিয়া সুধিলতহে কৈছে ই মনটো মাৰি আহিছে মই চাইছো কোন ওলালেও এডোখৰত দম দিয়া ইমান সৰু সৰু কেইটাক দম দিছে নে তাকেতো কোন এইকেইটা অভদ্ৰ পোৱা হলে দুমাহমান দিলোহেঁতেন মই আপুনি নেলাগে মই সিহঁতক ফুল বাচি পেলাম কলো নহয় কত এনেকুৱা গুণ্ডা মই মৰিয়া একদম আলু পিটিকা কৰি পেলালো এপাক চোৱাগে নি কোন এইকেইটা নহলে এটি বেলেগকো এনেকুৱা কৰিব নহয় ওলাওক দেৰি নকৰিব মইতো এইবোৰ যোৱাতে আছো বহুত দিন জেং চেং কৰা নাই একদম জেং কৰি দিওঁ কোন সেইকেইটা থুকুচি পেলাম ঠিক আছে ৰবা সি ভাতকেইটা খাই লওক তাৰপৰা আমি ওলাই যাম দেই অ ভাৰণালৈ আহি যাওক মই আঙুলি চাঙুলিবোৰ অলপ ফুটাই লওঁ অকমান হেৰি কৰি লওঁ পোচাপ মাৰি লওঁ ডেকা লৰা কোনে দম দিলে তোমাক হকী ষ্টিক মাৰি মেথা ফালি দিম দেউতা হব হব বুঢ়া বয়সতে কাজিয়া চাজিয়া নকৰিব আৰু দেই ঐ মোৰ নাতিক দম দিলে মই কি মনে মনে থাকিম নে হে ঐ নকলা কেলে ককা তোমাক কোন হয় আগতে থাৰ নেথাকোতে আমি জিপচি লৈ লৈ গুণ্ডাত থুকুছিলো এতিয়া ইমান
কে ডাঙো আছিল আকো সাইজ ডজন মেটার বিছনা তো লাইফ হতো দম দুহে লাগে দম সবেরো কামে রে তু সূরজ লাগে তু মেরা কই না হকে বিগুছে লাগে ওই মাল দুটা আহিছে জুকাও নে কি হেই ব টিপকলি মাল তে মান টিপকলি টিপকলি হুকেলে ধ হে হধলে হেডুটা মনন নাই কুডাল না পালো হেত অসতে কুডাল না পাও আরে হেতা বা বস্তু না লাগে না হয় হেতক জুকাবো হে লাগে আর পটাবো লাগে পাইলে ওই ইচ্ছা সাইরেটা কেনে গে সাসা মানে জন্তু সাদি না মুরে বেলে খং থাপা এক থাপে দাছাত ভাঙি দিবলে মন যায় হবা হবা থাই তো রিঅ্যাকশন নিদিবি রিঅ্যাকশন দিলে চল পাব মানে মানে পার হয়ে যাও ওই ও ভান্তি কোন ফলে যা কলে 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 নগৈ কি আপনাক বস্তাটো নিছনেকে পিঠিত বান্ধি নিম নে এ হরি এখন মুখ এখন মুখে হয় যাক সাহাতাই যা কোনাক ভিটি ধৈছে এ ভন্টি সিনাকি হবলে আইছো নামটো কবা নি নামটো কোয়াছন একো আমার দরকার পড়া নাই সিনাকি হবলে কোনো প্রয়োজন নাই সাহাতা রক ও ভন্টি তোমাক মো ব্ল্যাক ভাল লাগিলে বেয়া নপা যদি আই লাভ ইউ কি ফালতু আই হ্যাভ এ বয়ফ্রেন্ড এ একো নাই মো এই সেকেন্ড রাখিব নোৱাৰা মোক মই এডজাস্ট কৰিম নহয় এনেকা ফটো আবলি নাথাকিব দে আমি বয়ফ্রেন্ডৰ কাৰণে বহুত লয়েল হয় আই হ্যাভ এ বয়ফ্রেন্ড সাহাতা রক কি বলি ভাবে ঠিক না নিজকে বৰ হ্যান্ডসাম বলি ও ভাই ঠিকই আছনে তো বেয়া দম্বে ছোৱালী ভ লোৱা হব লাগিছিল তহঁতে ধুই পেলালো হেতেন ছোৱালী বুলিহে যাবলৈ দিলো তই হব দে সব ছোৱালীকে চেনি বুলি নাভাবি এইবোৰ দেখা না কিমান লয়েল ছোৱালী লৰা উঠ উঠ জলদি বৈ ও জুৱাই মৌজাম ৰবা দেউতা আপুনি আপুনি একো কেলে যায় আমি মূলেশ্বৰ মই আছো নহয় আপুনি নগলো হব থক বুঢ়া মানুহ ওই বয়স বুঢ়া হল কিন্তু শক্তি এতিয়াও আছে এতিয়া মই পাঁচটাকে অকলে ঠেকেচি পেলাম বেলচা লৈ লৈছো বৈ মোৰ নাতিক দম দিবলৈ আহে চাল্লা মূলেশ্বৰ আহিব লাগে প্ৰথমে যাব লঘাত একদম সজোৱাই আছে কাকো বহুদিন মৰা নাই নহয় আজি সিহঁতক পালে একদম ঠিক চেট দি দিম ঠুকু চন্দু ঐ বৈ বেলচা লৈ আহিছো বেলচা মাৰি মেথা ফালি দিম ঐ বুটুৱা কেইটা দুটাহে ন পাপা দুটা খালি তোমাতকে সৌ সৌ মোৰ তেতিয়াহ'লে গ'ল আহে দুটা মই বেয়া পিটন খাব নহয় তোৰ বাপৰে লোকেল খান বাবা বুলি সেইটো গম পাই নাহে মোৰ পেট দেখিছে নাই যিছো সিহঁতৰ ওপৰত বহিলে ফেককে পকৰি দি গোলাই যাব সিহঁতক দেখিলে কৈ দিবা দেই এইকেইটাই বুলি ঐ দিবিনে নিদিয় ক আৰে নাই বোলো মোৰ ওচৰত পোৱালি মুখত গু ভৰাই দিম দে দিবিনে নিদিয় কল মই মুখতে থাকি দিম ফেককে অলে মুঠত থাকিলেহে দিম নাই বোলো সেইকেইটা সেইকেইটা ঐ মোলে চাহ আহক এইকেইটা পাই গলো কোনকেইটা চাওঁ সেইকেইটা হৰা কাইটি কোন বে কথা অলপ পাতিবলৈ আছিলে ফালটো কথা পাতি থাকিবলৈ সময় নাই চাওঁ আঁতৰ হ এই পোৱালিটোক দম কেলে দিছিলি কোনটো এইটো ঘৰ দিছিলো যা কি কৰিবি তই মানে ঘৰ মানুহ মাতি আনিলিগে নে ঐ লাগিবি নে তই কোন মই কোন তই চিনি পোৱা নাই নে মই মূলেশ্বৰ মূলেশ্বৰ হওক যিশ্বৰ হওক যা নহলে একে পাঁচৰে দাঁত ভাগি যাব আৰে মাৰিলে বে ঐ তই কাক মাৰিলি বে তই মোৰ দুষ্টপত হাত ঢালি তোক চাবিৰতে কি কৰি আছো তই এইটো পোৱালি আৰু এটা পোৱালি কেলে দম দিলি সেইটো কহো লাজ নাই হে সিমান সৰু সৰু ল'ৰাকেইটাক তহঁতি হেৰি কৰি পইচা যে লৈছ তোৰ পৰা ললো নি বে তই কেলে লাগিছহি সি মোৰ ভাইটি নিচিনা তই গম পাৱ নাই মোৰ ভাইটিক কিবা কৰিলে মই চাই থাকিম নে বিচাৰি পালা ভুটাই মাৰিয়ে পেলাওঁ সিহঁতকেইটা বেকা কৰি পঠিয়ালে নাকত বেন্দা উঘাল খাই গল ককা
ঐ এৰিবি নে এ বুলি কৈছো নহলে দুটাকে মই বেয়া দিম এতিয়া অকলে তোক মাৰি পেলাম মই এতিয়া তই আমাক মাৰি ক'ত বাচিবি তো আমি দুটা তই অকলেহে তোক ৰ এতিয়া মই একদম চুইখন উলিয়াওঁ ৰ ঐ উলিয়া উলিয়া ইয়াক কাটিয়ে পেলা মজা ধমেজদা ঠিক দিলে দে আপুনি এইবাৰ ইয়াক দিওঁ আহা ঐ অকলে বুলি এনেকে বেয়া দম নিদিবি গেং মাতি দিম গম পাবি অলৰেডি গেঙলে ফোন কৰিলোৱে তই গেং মাত কি মাত গোটেই চৈধ্য গোষ্ঠী মাতি দে তোক আজি কোনো বচাব নোৱাৰে এ ধমেজদা ষ্টাৰ্ট হৈ যাওক জয় বজৰং বলি দিয়া দিয়া আৰু দিয়া আমাৰ দম দিবলৈ আহে অ খেল খেলি আগুম এইটো কপা টপকিলো এইটো ধুমকেতু নি হে ও বাবা এইটোৱে দম দিয়া তো আমাক হেই আছে হেতি ফাইটো লাগি আছে মূলে সদা হতে ঐ কি কলি হেতুনে দম দিয়া তো ৰৈ বেট মাৰি মোৰ ফালিয়ে পেলাওঁ ঐ এক কদম আগলে নবহাবি এক কদম যদি আগলে বহাও নহয় এখন পেটত ভৰাই দিম এনেকৈ ঘুলুকি দিম চাবিটোৰ লড়কে अरे लड़के लोग घुस गए हैं बंदे लोग को कॉल कर दे ओ गोल ने लग एकदम ले बुआ दिलु जी सु दी सु बेल सा कातुं के उठी से राम पकड़ी पनिया गुला गोली ठीक नहीं दे जीतु भय खले सुखन ल बत्ता अपना लोग कोन फले आई छले बेट छले अपना लोग को मई बोले आई छले ने हे तक ओ मोर गोबिजन दिबुले आइसिलु बेटुका टुका दम दिले बुली कइसे मोलो बेरखन ल उलाय जाव या गेंग टु फोन कइसिलु हे तहरि हे मारि दिले बुली हे या ओइ तु गेंग ओहा लके इ तु पकर फाली दिले हेतन सुई मारी तो हा माइली ना कहु हे रस्सी टूट गई पर बल नहीं गया नाय महा ना मना आउ लागिम तु लोग तु नाक दम म भांगी दिम र कार नाक भांगो तो हे कार का का भांगो তোকে মোৰ লগত লাগিব পাৱ নে হে মই জিম ইনে গৈ আছো হে ইমান দিন তিনি বছৰ চাৰি বছৰকে জিম গৈ বডি বনাওঁতে পকৰ ফাটি গল তত নিচা মই পিটিবলৈ থৈছো মই বডি ক্ষমা কৰি দিয়ক ভুল হৈ গল আজিৰ পৰা এনেকুৱা নকওঁ আপুনি বেয়া পাৱাৰফুল নোৱাৰিলো আপোনালোকক লাগিব দেই হাৰ মানিলো ঐ এৰি দে তোৰ মৰি যাব নহলে নেক্সট টাইম মোলেছৰ লগত লাগিবলৈ নাহিবি দেখিলি নহয় কি গতি কৰি দিওঁ মই ঐ বৈ এইকেইটাক থানাত জমা দি দিওঁগে পুলিচে তাতো ধুলাই দিব ঐ বান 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 তাক গাহৰি বন্ধাটি বান্ধি দিলে উপায়টাক চুচুৱাই লৈ যাওঁ থানাত নি পেলাই থৈ আহোঁগে হাত দুখন ওলমি গৈছে স্পকত সোমাব নি ঐ সোমাওক দে তাৰ স্পকত হাত সোমাই হাত চিকি যাওক তাক গাহৰি হাত দুখন লগাই দিম নহয় মই তাৰ ইনো হাত দুখন কামেই নাই পালে চুটুকাটো আমাক দম দিবলৈ আহে এতিয়াহে মনটো শান্তি লাগিছে আমি কোন চিনিয়ে পোৱা নাই বৈ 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 তোকো থানাত দি দিওঁগে তোক পুলিচত কেছ দি দিম নহয় বোলো এনেকে ল'ৰা ছোৱালী দম দিয়ে আয়ে পুলিচে এইবোৰ কাৰবাৰ নকৰিব নাই এই দিয়কচোন ইমান সোপা পিটিলেচোন আকৌ পুলিচত দিব নালাগে ঐ খেৰা নহব তহঁতক নহলে তহঁতি আকৌ এনেকুৱা কৰিবি তহঁতক এসেকা দিবই লাগিব তেতিয়াহে তহঁতি চবকটো পাবি এতিয়া বেছি হেৰি নকৰিবি নাকৌ পোনে পোনে থানালৈ বৈ নহলে পকত গুৰিয়াই গুৰিয়াই নিম সকল আজি ভিডিওটি মানে সমাপ্ত মাৰিছো চাই ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকন দবাই দিব তো আজিলে বাই বাই